আমাৰ এটা বাক্যলৈ বহুত বেছি ভয় লাগে, সেইটো হৈছে সমাজে কি ক'ব। আমি যিকোনো কাম কৰাৰ আগতে বেলেগৰ কথা চিন্তা কৰোঁ, সেইটো কাৰণে আচলতে আমি সফল নহওঁ। সমাজে কি ক'ব, কিবা এটা কাম কৰিবলৈ লোৱাৰ আগতে আমি চিন্তা কৰোঁ আনে বেয়া দেখিব নেকি, আৰু যদি কিবা পিন্ধি যাওঁ আনে বেয়া দেখিব নেকি, সমাজে বেয়া ক'ব নেকি, বা কিবা এটা কাম কৰিবলৈ ল'লেও তেনেকুৱা ধৰণৰ কিছুমান চিন্তা আহে মনলৈ, আৰু সেইবাবে আচলতে আমি সফল নহওঁ বুলিয়ে কৈছোঁ। এইবিলাক চিন্তা কৰি থাকিলে আচলতে সফল হ'ব নোৱাৰি। মনত বেলেগ ধৰণৰ চিন্তা যদি আমি আনি লওঁ কামটো কৰাৰ আগতে, তেতিয়াহ'লে আমি সফল কেতিয়াও হ'ব নোৱাৰোঁ। আৰু এইটো কথা কওঁ যে মই, জীৱনটো আচলতে আমাৰ নিজৰ, সেইবাবে যদি আমি নিজৰ মতে চলোঁ, নিশ্চয় যিখিনি কাম কৰিবলৈ হাতত লওঁ বা আগবাঢ়ি যাম বুলি ভাবোঁ, সেইখিনি নিশ্চয় আমি আগবঢ়াই লৈ যাব পাৰিম বা সফলতা অৰ্জন কৰিব পাৰিম, যদিহে আমি নিজৰ মতে চলোঁ। আৰু সেয়া আৰু, জীৱনটো যিহেতু নিজৰ, নিজৰ মতে জীয়াই থাকিবলৈ পালে ভাল লাগে, আৰু নিজৰ মতে যদি আমি কৰি যাওঁ সকলো কাম, সফলতা অৰ্জন কৰিমেই।